উভতি আহিছো বাতৰি মাছলৈ। এতিয়া ৰঙিয়া সমষ্টিত মহাজোঁটত অথন্তৰ। ৰঙিয়াত সংগ্ৰামী মঞ্চে প্ৰক্ষেপ কৰিলে প্ৰাৰ্থী। সংগ্ৰামী মঞ্চৰ হৈ 57 নম্বৰ ৰঙিয়া বিধানসভা সমষ্টিত দেৱব্ৰত কলিতাই মনোনয়ন দাখিল কৰে। দেৱব্ৰত কলিতা হৈছে কংগ্ৰেছ নেতা তথা ৰঙিয়াৰ প্ৰাক্তন বিধায়ক ঘনশ্যাম কলিতাৰ ভাতৃ। পূৰ্বে কংগ্ৰেছৰ পৰা পঞ্চায়ত নিৰ্বাচন খেলি কামৰূপ জিলা পৰিষদৰ সভাপতি হৈছিল দেৱব্ৰত কলিতা। আজি আমি ৰঙিয়াৰ সন্তান হৈ ৰঙিয়াৰ মই স্থানীয় যুৱক হৈ মই ৰঙিয়া 57 নম্বৰ বিধানসভা সমষ্টিৰ পৰা অসম সংগ্ৰামী মঞ্চ অসমৰ মনোনীত প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিছোঁ। গহপুৰ সমষ্টিত তৎপৰ শাসকীয় মিত্ৰ দল অসম আৰু গণশক্তি অগপ আৰু গণশক্তিক তকত লৈ বিজেপিৰ যুটীয়া সংবাদ পেল। নিৰ্বাচনী প্ৰচাৰকে ধৰি বিভিন্ন কাম কাজৰ কথা সংবাদ পেলত উল্লেখ কৰে তিনি মিত্ৰ দলে। একেলগে আমি য'ত বিজেপি কেণ্ডিডেট আমাৰ থিয় হৈছে তাত বাকী মিত্ৰজোঁটে সহায় কৰিব, য'ত গণশক্তি থিয় হৈছে বা য'ত অসম গণ পৰিষদ থিয় হৈছে তাত বিজেপি দলে সহায় কৰিব। আমি সকলোৱে মিত্ৰতাৰে আমি আমাৰ নিৰ্বাচনী বৈতৰণী আমি পাৰ হ'বৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু গহপুৰ সমষ্টিত আমি যাতে আমাৰ বিৰোধীক আমি পৰাজিত কৰি আমি আগবাঢ়িব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। মনোনয়ন পত্ৰ দাখিল কৰিলে পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাৰ মনোনয়নত উপস্থিত থাকিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মনোনয়ন দাখিলৰ পূৰ্বে দেওশাল শিৱ মন্দিৰত পূজা অৰ্চনা পৰিয়ালসহ পীযুষ হাজৰিকাৰ। জেগুৰিত সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী পীযুষ হাজৰিকা, পত্নী আইমী বৰুৱা, পুত্ৰ বীৰ হাজৰিকা আৰু কন্যা জিগুক লগত লৈ দেওশাল শিৱথানত আশীষ ল'লে পীযুষ হাজৰিকাই। আজি মনোনয়ন দাখিলৰ সময়ত বহুলোকে তেওঁক সংগ দিয়ে। আজি নমিনেশ্যন দিবলৈ যাম, প্ৰত্যেকবাৰে দেওশাল বাবাৰ আশীৰ্বাদ লওঁ। আমাৰ এই অঞ্চলৰ অতি প্ৰসিদ্ধ মন্দিৰ, আমি ধৰমতুল বিষ্ণু মন্দিৰতো শৰাই আগবঢ়াইছোঁ, বটদেৱ থানতো শৰাই আগবঢ়াইছোঁ। ভগৱানৰ আশীৰ্বাদ বিচাৰিছোঁ, ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ, যাতে ৰাইজৰ আশীৰ্বাদত আকৌ দলে যিহেতু প্ৰাৰ্থিত্ব দিছে নিৰ্বাচনত জয়লাভ কৰোঁ আৰু ৰাইজক সেৱা কৰাৰ কাৰণে যাতে সুবিধা পাওঁ। আজি সপৰিয়ালে ইয়ালৈ আহিছোঁ ভগৱানৰ লগতে ৰাইজৰ আশীষ ল'বলৈ আৰু আপোনালোক সকলোৰে সহযোগিতা বিচাৰিছোঁ। আহিব লগা সময়ত মোৰ স্বামীয়ে যি সপোন দেখিছে সকলোৱে লগ হৈ যাতে একেলগে সম্পূৰ্ণ কৰিব পাৰে। কাইলৈ ঘোষণা হ'ব বিজেপিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা। আজি বিয়লি দিল্লীলৈ ৰাওনা হ'ব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিজেপিৰ তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা সম্পৰ্কত হ'ব আলোচনা। তালিকা সম্পৰ্কত বিজেপিৰ কেন্দ্ৰীয় কমিটিৰ সৈতে কৰিব আলোচনা। আলোচনাৰ অন্ততহে ঘোষণা হ'ব তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা। জয়ী হ'ব পৰা প্ৰাৰ্থীকে টিকট প্ৰদানৰ ইংগিত দিছে হিমন্ত বিশ্ব শৰ্মাই। আজি আমি হোজাই আৰু লামডিং সমষ্টিত আমাৰ মনোনয়ন পত্ৰ দাখিল আছে আৰু তাতে আমি যোগদান কৰিম। তাৰপিছত আমি কলাইগাঁৱত আহিম। কলাইগাঁৱত অহাৰ পিছত গধূলি আমি দিল্লীলৈকে যাম, কাৰণ অহাকালি আমাৰ তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হ'ব। শিলাদিত্যদেৱৰ সন্দৰ্ভত কি হয় অলপ পিছত হোজাইত গ'লে গম পাবই। তেওঁলোকে নিজৰ ভিতৰত যি কৰি আছে কৰি আছে, এইবিলাকত আমি কিয় কমেণ্ট দিওঁ? কাৰণ ৰাইজে বিজেপিক ভোট দিব লাগে, বাকী যোনে কি বুজাবুজি কৰে বুজাবুজি নকৰে তাতে আমি আৰু কিয় ইমান মূৰ ঘমাই থাকোঁ? আজমল মই কৈয়ে আছোঁ অলৰেডি মিটিংবিলাকত, আপোনালোকে শুনি আছে আৰু কম আজিও কম। দেওবাৰে অসমলৈ আহিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব ৰাজনাথ সিঙে। বিশ্বনাথ চাৰিআলি আৰু গহপুৰৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি নিৰ্বাচনী ৰণসিঙা বজাব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। বিশ্বনাথ চাৰিআলিৰ সাধাৰু চাবাগিচাৰ খেলপথাৰত অনুষ্ঠিত হ'ব প্ৰথমখন নিৰ্বাচনী সভা। তাৰ পাছতেই গহপুৰলৈ যাব দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী। বিধায়ক প্ৰমোদ বৰঠাকুৰ আৰু উৎপল বৰাৰ হৈ ৰাজনাথ সিঙে চলাব নিৰ্বাচনী প্ৰচাৰ। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে সাধাৰু আৰু প্ৰতাপগড় চাহ বাগিচাত নিৰ্বাচনী প্ৰচাৰ চলাইছিল কংগ্ৰেছৰ প্ৰিয়ংকা গান্ধীয়ে। দিনৰ 11 বজাত বিশ্বনাথ চাৰিআলি চহৰৰ নিচেই কাষতে থকা সাধাৰু চাহ বাগিচাৰ লক্ষীপথ পূজা ফিল্ডত এই সভা অনুষ্ঠিত হ'ব। দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী আহিব। সাধাৰু এখন ফিল্ড, যিখন ফিল্ডৰ লগত সাকমতা মণ্ডল, চতিয়া মণ্ডল, টাউন মণ্ডল, বিশ্বনাথ মণ্ডল আটাইকেইটা ওচৰতে পৰে। সেই ৰাস্তাৰ কাষতে থকা ফিল্ড, যাতায়াতৰ সুবিধা, সেইবাবে আমি সাধাৰু ফিল্ডখন আমি নিৰ্বাচন কৰি লৈছোঁ।
অকপ বিজেপির মিত্রদল ইউটার্ন অকপক এড়ি দিয়া আলগাপুর সমষ্টিত অন্তিম ক্ষণত প্রার্থী প্রক্ষেপ করলে মিত্রদল বিজেপিয়ে হাইলাকান্দির আলগাপুর সমষ্টিত বন্ধুত্বপূর্ণ যুঁজ দিব বিজেপি আর অকপ প্রার্থীয়ে আলগাপুর সমষ্টিত মন স্বর্ণকারক বিজেপির প্রার্থী প্রক্ষেপ বৃহস্পতিবারে নিশা হাইলাকান্দির বিজেপির কার্যালয়ত উপস্থিত হয় প্রার্থিত্বর নাম ঘোষণা করা শিলচরের সাংসদ ডক্টর রাজদীপ রয় আলগাপুর সমষ্টিত আপ্তাবদ্দিন লস্করক অকপয় প্রদান করেছে প্রার্থিত্ব যেহেতু পার্টিয়ে নির্ণয় লৈছে লওয়ার পিছত আমি ইয়াত এটা মাইনরিটি যেটু আমার কথা আসলে দিয়ার কথা তাতে তিনজনমান আমার অলরেডি ক্যান্ডিডেট আছে তাতে আর হাইলাকান্দি আমি মিলন দাসক ক্যান্ডিডেট আমি ঠিক করেছো স্টেটর পৰা আজি খবরটো আহিছে যোৱাকালি আহিছে সেন্টারের পৰা তো মিলন দাসক ক্যান্ডিডেট করা হয়েছে মধ্য হাইলাকান্দি আর আলগাপুরত এতিয়া প্ল্যানিং হয়েছে যে মূল স্বর্ণকার তেখেতে লেডিজ আর চা বাগানের ব্যাকগ্রাউন্ডর আছে তো তেখেতকো প্ল্যান হয়েছে যে তেখেতে কালি নমিনেশন আপনার অগপর যে মিত্রজোট আছে সেই মিত্রজোটর না মিত্রজোটর তো চাওক আপনার চারি পাঁচ জায়গা অলরেডি ফ্রেন্ডলি কনটেস্ট হয়ে আছে আমার ইয়াত পাতারকান্দি তো এনেকা ফ্রেন্ডলি কনটেস্ট হয়ে আছে মহানগরীত অসম জাতীয় পরিষদের শোভাযাত্রা দলের পূব গুয়াহাটী সমষ্টির প্রার্থী অদীপ কুমার ফুকনের সমর্থনত শোভাযাত্রা বিশাল শোভাযাত্রার শক্তি প্রদর্শন অদীপ কুমার ফুকনের বরা সার্ভিসের পর আরম্ভ হয় এই রেলি অসম জাতীয় পরিষদের শোভাযাত্রাত শ সমর্থকে অংশগ্রহণ করে পূব গুয়াহাটীত রাইজর মাজত থাকিব কারণে দলে জাতীয় পরিষদে আর আজি আমার যুব শক্তি আর মহিলা শক্তির বাইক রেলিরে আজি প্রথম প্রচার কার্য রাইজর মাজলে যাওয়ার প্রথম পদক্ষেপ আরম্ভ হব আর ইয়ার পিছত আমি পর্যায়ক্রমে আমি আমার যে কর্মসূচী আছে কার্যসূচী আমি লম স্বাভাবিকভাবে এই আঞ্চলিকতাবাদের দুর্গ সেই আঞ্চলিকতাবাদ দুর্গ অগপর ভুলের আজি রাষ্ট্রীয় দলে ইতিমধ্যে গ্রাস করেছিল আমি আঞ্চলিকতাবাদের দুর্গ উদ্ধার করব কারণে রাইজে আমার দায়িত্ব দিছে আমি আঞ্চলিকতাবাদের দুর্গ উদ্ধার করিম আর ইয়াতেই যেহেতু একটা ভৌতিক সমাজের ক্ষেত্র ইয়াতে সংবাদ মাধ্যমের ক্ষেত্র ইয়াতে সকল ধরনের আন্দোলন আন্দোলন আমি জড়িত 78 9 আর ইয়ার লগে এটা বাতর বিদায় লো নমস্কার।